নমস্কার, স্বাগত জনাই ষ্টুডিঅ'ত মই হিমাক্ষী শৰ্মা। সপোন দেখিলে নহ'ব, তাক বাস্তৱত কৰিবৰ বাবে চেষ্টাও কৰিব লাগিব। এগৰাকী টিভি মেকানিকৰ কন্যাই ইয়াকে প্ৰমাণ কৰি দেখুৱালে যে সপোন কিদৰে বাস্তৱত ৰূপায়ণ কৰিব পাৰি। তেওঁৰ নাম সানিয়া মিৰ্জা। নামত সাদৃশ্য থাকিলেও তেওঁ ভাৰতৰ মহাময় টেনিছ তাৰকা সানিয়া মিৰ্জা নহয়। এগৰাকী সানিয়া ভাৰতৰ প্ৰথমগৰাকী মুছলমান মহিলা ফাইটাৰ পাইলট হ'বলৈ গৈ আছে। উত্তৰ প্ৰদেশৰ সানিয়া মিৰ্জাই এক বিৰল দৃষ্টান্ত গঢ়িলে। তেওঁ ভাৰতৰ প্ৰথম মুছলমান মহিলা যুঁজাৰু পাইলট হিচাপে উৰা মাৰিবলৈ সাজু হৈছে। এণ্টি এট মহিলাৰ বাবে সংৰক্ষিত 19খন আসনৰ ভিতৰত সানিয়াই দ্বিতীয় স্থান পাইছে। তেওঁ উত্তৰ প্ৰদেশৰ দ্বাদশ শ্ৰেণীৰ পৰীক্ষাত জিলাৰ ভিতৰত প্ৰথম স্থান পাইছিল। লগতে চলিত বৰ্ষৰ এপ্ৰিল মাহত NDA পৰীক্ষাত বহি 149 সংখ্যক স্থান দখল কৰিছিল। সানিয়া দেহাত কোটবালি আৰক্ষী থানাৰ অন্তৰ্গত যশোভাৰ গাঁৱৰ বাসিন্দা। বৰ্তমান তেওঁ মিৰ্জাপুৰত বাস কৰে। সানিয়াৰ দেউতাক শ্বাহিদ আলী পেছাত এজন টিভি মেকানিক। সানিয়া সৰুৰে পৰাই পঢ়া শুনাত ভাল আছিল। সপোন আছিল বিমান চলোৱাৰ। তেওঁক যুঁজাৰু পাইলট হোৱাৰ বাবে অনুপ্ৰাণিত কৰিছিল ভাৰতৰ প্ৰথম যুঁজাৰু পাইলট অবনী চতুৰ্বেদীয়ে। সানিয়াই 27 ডিচেম্বৰত মহাৰাষ্ট্ৰৰ পুণে জিলাৰ NDA একাডেমীত যোগদান কৰিব। নিউজ ডেস্ক, RR নিউজ।